নমস্কাৰ বন্ধুসকল, মই মোক আপোনালোকক মোৰ ভিডিঅ'ৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আমি পিকনিকলৈ যাবলৈ ওলাইছোঁ। মই এই পিকনিকটো আচলতে প্ৰণয়ৰ, মোৰ হাজবেণ্ডৰ অফিচৰ পৰা অৰ্গেনাইজ কৰিছে। মই যোৱা বছৰ যোৱা নাছিলোঁ, এই প্ৰথম যাবলৈ ওলাইছোঁ। কেনেকুৱা হয় চাওঁচোন পিকনিকটো। যাবলৈ ওলাইছোঁ, বাছৰ সন্মুখত আমি ৰখি আছোঁ আৰু লগতে প্ৰণয়ৰ অফিচৰ বহুতো লোক ৰখি আছে। চবেই বাছখনত উঠিমগৈ আৰু। আমি গৈ পালোঁ ডেষ্টিনেশ্যন। আচলতে এইটো পিকনিক আমাৰ জেনেৰেল যেনেকুৱা পিকনিক হয় তেনেকুৱা নহয়, এইটো আচলতে এটা ৰিজৰ্টত ৰাখিছে তেখেতসকলে। ৰিজৰ্টটো হৈছে এথেনিক ভিলেজ বুলি পেলাই, আমচিঙৰ সিফালে, ডিগাৰু বুলি কৈছিলে কিন্তু আমচিঙৰ সিফালে আছে। ময়ো প্ৰথম আহিছোঁ আৰু লগত পিছফালে আছে প্ৰণয়ৰ অফিচৰ কালিগ আৰু কালিগৰ ফেমিলিবিলাক। এয়া আগে আগে প্ৰণয় গৈ আছে আৰু সোমাইছোঁ গেটখনত। এনেইটো ৰাস্তাটো খুবেই ধুনীয়া আছিলে, নৰ্থ ইষ্টৰ, গতিকে উখলা মুখলা ৰাস্তা আৰু ইয়াত কিবা কিবি এক্টিভিটিজ হৈ আছে সিহঁতৰ। সিহঁতৰ আচলতে গোটেই সিহঁতৰ যোনটো অফিচৰ ফেমিলি, বিভিন্ন ব্ৰাঞ্চ আছে, সেই ব্ৰাঞ্চবিলাকৰ ফেমিলি আৰু সকলোবিলাকৰ গেট টুগেডাৰহে হয় আচলতে, এইটো পিকনিক টাইপৰ নহয়। আৰু লগতে হৈ আছে বিভিন্ন ধৰণৰ এক্টিভিটিজ হৈ আছে ইয়াতে। ক্ৰিকেট খেল ৰাখিছিলে কেইবাটাও গ্ৰুপৰ মাজত আৰু কিবা দিবলৈ আহিছে, মোবাইল নতুবা ঘড়ী দিবলৈ আহিছে। আৰু গ্ৰাউণ্ডৰ মাজত এইবিলাক চিলড্ৰেনৰ খেলিবৰ কাৰণে কিবা কিবি বস্তু থৈ দিয়া হৈছে। ক্ৰিকেট খেল হৈ আছে, খুব ৰোমাঞ্চকৰ ক্ৰিকেট খেল আৰু ইমান ভাল হৈছিলে খেলকেইখন। কেইবাখনো খেল আছিলে, তাৰে লীগ মেটচ, তাৰপিছত ফাইনেল, মানে ইমান ভাল ভাল প্লেয়াৰ আছে প্ৰণয়হঁতৰ অফিচত। খেলখন চালেহে গম পোৱা যায় আৰু খেল সদায় এটা উৎসুকতাপূৰ্ণ খেল হৈ থাকে ন। আমি খেলৰ মাজতে যেতিয়া প্ৰণয়ৰ খেল সেইখন আমি ওলাই আহিলোঁ অলপমান গোটেই ৰিজৰ্টখন কেনেকুৱা হৈছে চাবলৈ। এই প্ৰণয় নাচিছে, ৰিজৰ্টখন কি কি আছে চাই লওঁ। এয়া মই আৰু ইয়াৰ ৰিজৰ্টত আছে পুখুৰী আৰু লগতে ইয়াত দেখিছেনে মৰা পাত, এই ন, এইটো আচলতে বাঁহৰ ঘৰ, ওপৰত খেৰ দি থোৱা আছে। খুব ঠাণ্ডা হয়, খুব কমফৰ্টেবল হয় এনেকুৱা ঘৰত থাকিবৰ কাৰণে। সৰু সৰু কটেজ বনাই দিছে তেখেতসকলে আৰু মিউজিক চলি আছে, গতিকে অকণ ডান্সৰ বিট আমি অনুভৱ কৰি আছোঁ। আৰু গান সিফালে চলি আছে কাৰণে আমিও সেই গানৰ লগে লগে আমিও গাই গৈছিলোঁ। ইমান ভাল লাগে ন সেনেকুৱা এটা পৰিৱেশত আহি পেলাই, য'ত মোৰ হাজবেণ্ডে কাম কৰে, তেখেতসকলৰ কালিগৰ পৰিয়ালবিলাকক লগ পাই পেলাই আমি খুবেই ভাল লাগিছিলে গোটেই দিনটোত। এয়া ৰিজৰ্টত থকা জামু গছ, কিন্তু জামু গছৰ পাতবিলাক বিচাই খাই পেলাইছে গতিকে, আৰু কলগছ লগাই থৈছে তেখেতসকলে। কলগছ, কল লাগিও আছে আৰু চাইডে চাইডে ইয়াত ট্ৰেইনৰ লাইন গৈ আছে। এই ঘৰটো স্পেচিয়েল এটা ঘৰ হৈছে, এইটো হৈছে সাগৰীৰ পৰা বনোৱা ঘৰ। সাগৰী যোনটো এতিয়া আমাৰ সমাজত প্ৰায় অতীত হৈ গৈছেগৈ, সাগৰী আৰু খেৰৰ ঘৰ। আগতেতো আমাৰ পূৰ্বপুৰুষসকলে সাগৰী ঘৰতে আছিলে আৰু মাছ পুহিবৰ কাৰণে বনাইছে তেখেতসকলে পুখুৰী। এয়া আম গছ, নাৰিকল গছ, কল গছ,
ইমান ধুনীয়া ধুনীয়া ফুল আছিলে নহয় ৰিজৰ্টটোত, এই পুখুৰী পুখুৰীত মাছ পুহিছে তেখেতসকলে। এইটো এটা ঘৰ, এইটো সম্ভৱ বাঁহৰে ঘৰ, কটেজ, বাঁহৰ কটেজত তেওঁলোকে থাকিবৰ কাৰণে এতিয়ালৈকে ব্যৱস্থা কৰি দিয়া নাই, হয়তো পিছলৈ ব্যৱস্থা কৰি দিব চাগৈ তেখেতসকলে থাকিব পৰাকৈ। আৰু খুবেই এটা সুন্দৰ দিন, সকলো হাজবেণ্ডৰ অফিচৰ পৰিয়াল আৰু তেখেতসকলৰ কলিগসকলৰ লগত ইমান সুন্দৰ এটা দিন গ'ল। অফিচৰ কৰ্তৃপক্ষক অশেষ অশেষ ধন্যবাদ ইমান সুন্দৰ এটা দিন আমাক উপহাৰ দিয়াৰ কাৰণে। আৰু এখন ৰিজৰ্টখনৰ ৰেষ্টুৰেণ্ট চব একদম অসমীয়া থলুৱা সামগ্ৰীৰে ৰিজৰ্টখন বনাইছে, খেৰ, বাঁহ, বেটেৰী, খুবেই ভাল লাগিছে, খুবেই ভাল লাগিছে। আৰু বিভিন্ন ধৰণৰ গছৰ পুলি আছে, আপোনালোকে ইচ্ছা কৰিলে কিনিব পাৰে। আৰু এইফালে তললৈ যাব লাগে, তলত গৈ পেলাই ইয়াতে আমাৰ পানীপুৰি আৰু ভেলপুৰি। কিন্তু এটা সমস্যা কি জানেনে, নন ভেজ নাই, আমি মাছ মাংস খোৱা মানে একদম ভেজিটেৰিয়ান আছিলে, কিবা এটা ইয়াৰ নামটো মই নাজানো। পানীপুৰি খাই আছে, এয়া খানা আছিলে, চিপছ আছিলে, পোলাও আছিলে, দহি বড়া আছিলে, সকলোৱে ফূৰ্তি কৰি আছে। আৰু প্ৰণয় আহিছে মোৰ ওচৰলৈ, কিবা এটা ক'বলৈ আহিছে চাগে। অ' নহয়, আমি খুলি থোৱা বস্তুবিলাক, জেকেট টেকেট যে খুলি থৈছিলোঁ, সেইখিনি সি মোৰ ওচৰত আনি দিছে। এটা অতি সুন্দৰ দিন, ধন্যবাদ